ভগবানে টিপের বিলা মুখ কিহেই পালা গাই আই ভূত এই মই কলচা পুলিশ হই মই কিন্তু ভূতুক লাগি ভয় নকৰো আমাৰ এজেন্সিটো বিষয় তুমিতো গম পাইছাই পাইছো তুমি এটা কাম কৰা 500 টকা এটা দি নামটো ৰেজিষ্ট্ৰেচন কৰি থোৱা 15 বা 20 দিনৰ ভিতৰত তুমি খবৰ পাই যাবা হলিউড বলিউড নাইবা নেচনেল ইন্টাৰনেচনেলত জুনিয়ৰ আৰ্টিষ্টৰ কাৰণে এক্টিং কৰিবলৈ চান্স পাই যাবা এবাৰ সোমাই ল'লে আৰু তোমাৰ পাছলৈ ঘূৰি চাবলৈ সময় নাই মোৰ যোৰ ভাল লাগিছে মোৰো এনেকুৱা যোৰ আছিল পিন্ধি বৰ আৰাম লাগে অহ আৰাম লাগে ব্ৰেণ্ডেড যে মই ফৰেইনত থাকোঁতে লৈছিলোঁ এই চেণ্ডেলযোৰ মোৰ যোৰৰ নিচিনাই ইমান দেৰি কৰিছে কিবা গণ্ডগোল হোৱা নাইতো চে উফ তোমাৰ পলম হোৱা দেখি মই ইটো সিটো যা যোগাৰ কৰাতে লাগিলো নকবা আৰু বুইছা চাহ বনালো যে তাৰপিছত আকৌ ভাত বনাই থৈ আহিবলৈও কৈছিলে মালিক নাই নেকি মালিকে এইটো চাহ বনাবলৈ দিলে অ' মালিকনী নাই মালিকনী নাই লগৰ এজনী ঘৰত বিয়া খাবলৈ গ'ল এতিয়া ঘৰত কোন কোন আছে এতিয়া পুতেক আছে আৰু পুতেকৰ মাহীয়েকৰ জীয়েকজনী আছে তাই মালিকনী আহিলে যাব ঘৰলৈ আৰু অ' ঠিক আছে তুমি এতিয়া ভাত বনোৱাৰ যোগাৰ কৰা মই খৰিডাল ফালি লওঁগৈ ৰবাচোন ৰবা কালি যে গানৰ ভলিউমটো আমাৰ বেছি হৈছিলে মালিকে কমপ্লেইন কৰিছিলে বেলেগ কিবা ব্যৱস্থা এটা কৰিব নোৱাৰিবা নেকি হ'ব দিয়া তুমি ফোনটোত ডাঙৰ ডাঙৰকৈ কথা পাতা আৰু মই কাইদাটো কৰি খৰিডাল ফালি লওঁগৈ দেই যোৱা কাক ফোন কৰো মাহীকে ফোন এটা কৰো হেল্ল' যোৱা নাছিলো জানো ধুতিখন বিচাৰি বিয়াৰ ধুতিখন ট্ৰাংকৰ তলত থাকোতে থাকোতে গোটেইখন একেবাৰে ৰঙা ৰঙা দাগ লাগিল এতিয়া গোটেই ৰুমটো এনেকে ঠিক কৰি থাকিবনে কেমেৰা মেনজন আহি পাবহি গোটেই ৰুমটো সজাব নালাগে নহয় কেমেৰাৰ ফ্ৰেম য'ত থাকিব তাৰ বেকগ্ৰাউণ্ডটো অলপ সজাই ল'লেই হ'ল সোনকালে কওক কেমেৰামেনজন যিকোনো মুহূৰ্ততে আহি পাবহি অ' কালি তেওঁ কৈ যোৱা নাছিল তেওঁ বোলে কোনোবা স্কুলত ছোৱালী স্কুলত গ্ৰুপ ফটো উঠাবলৈ আছে আমাৰ কামটো সোনকালে সমাধান কৰি সেইফালে যাব বোলে এ যাওঁ বুলিয়ে যাব নোৱাৰিব নহয় আমাৰ কাম শেষ কৰিয়ে যাব লাগিব ফটো তুলিব লাগিব একদম টিপ টপ কৰি তুলিব লাগিব এডভান্স দি থোৱা নাই নহয় আপোনাক ইমান ডাঙৰ ষ্টুডিঅ'টোত কোনে এডভান্স দিব দিছিলে ওচৰতে যে সেই অপ্সৰা ষ্টুডিঅ'টো আছিল সেইটো দিব নোৱাৰিলে আগৰ ষ্টুডিঅ'বোৰৰ কাম নাই হে এতিয়া চব ডিজিটেল হ'ল আগৰ ষ্টুডিঅ'বিলাকৰ নচলা অৱস্থা অৱশ্যে ইহঁতৰ কাম চলি আছে কাৰণে ইহঁতকে অৰ্ডাৰটো দিলোঁ হ'ব দিয়ক সেই নহয় এই আমদালিডাল লগালেনে আমদালি মানে দুৱাৰত দিলোঁ দিলোঁ অঁ পিছে তোমাৰ মেকআপ কৰা হ'ল নে নাই হৈছে আৰু সেই নহয় কালি শইকীয়া জীয়েকক কৈছিলোঁ নহয় আৰু বোলো মোৰ মেকআপটো ঠিক কৰি দিবা তাই ক'লে তাই বোলে ক'ৰবাত বেলেগত কাম আছে কিয় শইকীয়াই জানো কোৱা নাছিল তাই কিবা চিৰিয়েল এখনত কাম কৰি আছে বুলি এ হ'ব দিয়ক নিজৰ হাত দুখন আছে নহয় এনেও কয় AHJN সেইখাৰ কি আকৌ আপোন হাত জগন্নাথ বাৰু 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 হেই চাই দিয়কচোন মোৰ মেকআপটো ঠিকে আছে নে নাই তোমাৰ আৰু মেকআপ বেয়া হ'ব নে অপূৰ্ব হৈছে দিয়া এ আপোনাৰ মুখত এইবোৰ কি বগা বগা দাড়ি ভালকে খুওৱা নাই তাৰমানে পিছফালে ফটা চিটা থাকিলে একো নহয় নহয় মানে পুৰণা ব্লাউজ নহয় পিন্ধোতে অকমান ফাটি থাকিলে কৈছোৱে দেখোন কেমেৰা সন্মুখত থাকিব পিছে তুমি ৰেডি নে হৈছে এই ৰবচোন পিছে কেমেৰামেনজন এতিয়ালৈকে আহিয়ে নাপালে এই আহিছে নেকি ৰবা আপোনালোক ৰেডি নে আমি ৰেডি ৰেডি পজিচনটো ক'ত হ'ব পজিচনটো মানে পজিচনটো এইখিনিয়ে ভাল লাগিব নেকি
জাপিও আছে, ফুলো আছে, বেকগ্রাউন্ডটো শুভ বিবাহ, শুভ বিবাহ যেন লাগিব আৰু। অ হয় হয় হয়, ঠিক আছে ঠিক আছে, বেকগ্রাউন্ড অলপ লেতেৰা তথাপি হৈ যাব দিয়ক, মই এডিটিঙত সব ঠিক কৰি লওঁ। অ বাৰু ঠিক আছে ঠিক আছে, আপোনালোকে এতিয়া পজ দিয়ক আৰু মই ফটো মাৰিম। আচ্ছা আচ্ছা ঠিক আছে, মই ইয়াতে বহিম নে? ইয়াতে বহক খুৰী, খুৰা আপুনি তাতে বহক। অ বুঢ়াৰ বিয়া ফটো নে এখন ডেকা বিয়াৰ ফটো বাৰু? কি কথা কবলৈ আহিছা হে, বুঢ়াৰ বিয়া কিয় হব? দোস্তু মোৰ ডেকা গাভৰুৰ বিয়া, কথা সম্ভালি কবা। অ আচ্ছা আচ্ছা ঠিক আছে ঠিক আছে ঠিক আছে, মই এডিটিঙত সব চাফা কৰি দিম। তেতিয়া বেছি ধুনীয়া লাগিব। নহয় মই মানে কি হৈছে জানে নাই, পাহৰি গলো, এই ঊনিখন লৈ ল'বা, নতুনখন ফটো নহয় ন? ঠিক আছে হৈ যাব, ঠিক আছে বঢ়িয়া, এতিয়া আপোনালোকে ধুনীয়াকে হাঁহি পেলাই পৰিচয়। বস আৰু এটা বেলেগ পজত দিয়ক। বস মই এতিয়া খুৰা, এতিয়া মই এটা বেলেগ পজত ল'ম, আপোনালোকে বেলেগ পজ দিয়ক। এইফালে আহিবা নেকি, ভাল হৈছেনে? ঠিকে আছে, বেকাকে লোৱা। ঠিক আছে ধুনীয়াকে স্মাইল দিয়ক। উজান তৰাজনী ইমান ভয় খাইছা কেলে? নহব ন, মই হাইব্ৰিড বস্তু নেখাওঁ নহয়, লোব্ৰিড বস্তুহে খাওঁ। আৰু শুনা, তুমি কিন্তু লোব্ৰিডৰ বস্তুহে খাবা দেই, তেতিয়া তোমাৰ প্ৰেচাৰ লো হ'ব, বিপি লো হ'ব, চেহেৰাও লো হ'ব, তেতিয়া তোমাৰ একো চিন্তা নাথাকিব। কোম্পানী এটাত কাম কৰোঁ, আমাৰ কোম্পানীটোৰ কাম হৈছে ঘৰত ৰখা ল'ৰা ছোৱালী যদি দৰকাৰ হয় তেতিয়া আপুনি নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব, হলিউড আৰু বলিউডৰ জুনিয়ৰ আৰ্টিষ্টৰ কাৰণে নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিবেল চো কিচমিচ মেলেটেলো, অটল অটো গুড নাইট ফাস্ট গার্ড, পড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, নেরোলেক সুরক্ষা চকি অর নথিং, ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেস দিস প্রেসার কুকার, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, সাইকেল পিওর আগরবাতি আৰু নিহার জেসমিন। হেল্ল' হেল্ল' হাতীদা, মোৰ বহুত ভয় হৈছে জানে, আপুনি খোৱা হোলচেল দোকানখনৰ পৰা বস্তু ময়ো খাইছোঁ, ভয় লাগিছে, চেহেৰাটো যদি আপোনাৰ নিচিনা হৈ যায়। মোৰ জান তৰাজনী ইমান ভয় খাইছা কেলে? নহ'ব ন, মই হাইব্ৰিড বস্তু নেখাওঁ নহয়, লোব্ৰিড বস্তুহে খাওঁ। আৰু শুনা, তুমি কিন্তু লোব্ৰিডৰ বস্তুহে খাবা দেই, তেতিয়া তোমাৰ প্ৰেচাৰ লো হ'ব, বিপি লো হ'ব, চেহেৰাও লো হ'ব, তেতিয়া তোমাৰ একো চিন্তা নাথাকিব। অ' তৰাজান, হেল্ল' হেল্ল' হাতীদা, শুনিছেনে নাই? হেল্ল' হাতীদা শুনিছেনে? শুনক প্লিজ, আপুনি মোক সন্ধিয়া দেখা নিদিব,
সন্ধিয়া আপোনাক দেখি থাকিলে ৰাতিও সপোনত মই আপোনাকেই দেখো আৰু মোৰ বৰ ভয় লাগে তেতিয়া তে তাকৰিজনী ভয় কৰা ভালহে ভয়তে ভক্তিভাৱ জন্মে বুইছা অ হাতীদা কথা এটা সুধিলে বেয়া পাব নেকি সুধা না নেপাওঁতো ইছ বেয়া পাব দিয়ক কিয় বেয়া পাম তুমি কথা সুধিলে মই একদম বেয়া নাপাওঁ বুইছা তেনেহলে সুধো লাজ নকৰো সুধা না প্লিজ হাতীদা আপুনি আচলতে অন্য গ্ৰহনে পৃথিৱী গ্ৰহৰ প্ৰাণী হেল্ল' জান আৰে ৱা ফোনটো কাটি দিলে জান অ তৰা জান এই গ্ৰহৰ নে মই কেনেকৈ জানিম মোৰ মাইহে জানিব ৰহ মাক এটা ফোন কৰি সুধিল মই কোন গ্ৰহৰ প্ৰাণী নাম তৰা আৰু মোৰ নাম নয়ন মই মাল্টিনেচনেল কোম্পানী এটাত কাম কৰোঁ আমাৰ কোম্পানীটোৰ কাম হৈছে ঘৰত ৰখা ল'ৰা ছোৱালী যদি দৰকাৰ হয় তেতিয়া আপুনি নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব হলিউড আৰু বলিউডৰ জুনিয়ৰ আৰ্টিষ্টৰ কাৰণে নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব আগতে আমি ফৰেনত আছিলোঁ নহয় ডাইৰেক্ট আহি এই কাকতি ভাড়াঘৰটোতে আছোঁ জানো আপুনি কি ক'ব আপোনাৰ নিচিনা পুলিচ অফিচাৰে এইবিলাক কথা সুধেই গতিকে আপোনাৰ কষ্ট হ'ব বুলিহে মই গোটেইখিনি কথা কৈ পেলালো তাৰমানে তোমাৰ পুলিচৰ লগত বেছ এক্সপিৰিয়েঞ্চ আছে এক্সপিৰিয়েঞ্চৰ কথা নক'ব আৰু ছাৰ বহুত এক্সপিৰিয়েঞ্চ হ'ল আচলতে ফৰেনত বহুত এক্সপিৰিয়েঞ্চ হ'ল আৰু মই মানুহ দেখিলেই ক'ব পাৰোঁ আপুনি কি সুধিব আচ্ছা তুমি যদি ইমানে হেডমাষ্টাৰ আচ্ছা তুমি মোক কচোন তোমাক মই কি সুধিম আপুনি ইয়াতে থাকে মই ইয়াতে ভাড়া থাকো ওপৰ সেই ৰুমটোত এই কেম্পাছত মই পুৰণীয়া ভাড়াতীয়া অৰ্থাৎ ছিনিয়ৰ মোৰ ভয়ত চোৰ ডকাইত সোমাব ভয় কৰে আচ্ছা তুমি মোক কচোন মই তোমাক এতিয়া কি সুধিম আপুনি ক'ব ইয়াৰ লোকেলি আটাইবিলাককে নাম ৰেজিষ্ট্ৰেশ্যন কৰিলে আৰু আপোনাক কৰা নাই কিয় মা কচম তুমি ঠিক কথা কৈছা অৰা মোৰ দৰে এক্টৰ এই অঞ্চলতে নাই এসময়ত দুৰ্গা পূজাৰ সভায় সমিতি বেলেগ এক্টিং কৰোঁ মই বলিউড হলিউডত থাকিব লগা এক্টৰ কিন্তু কি ক'বা চান্সেই পোৱা নাই এইবাৰ আপোনাৰ চান্স আপোনাৰ সন্মুখতেই মাত্ৰ 1500 এটা দি নামটো ৰেজিষ্ট্ৰেশ্যন কৰিলোঁ 15 বা 20 দিনৰ ভিতৰত আপোনাৰ এই পুলিচৰ পোচাকযোৰৰ সলনি হলিউডৰ পোচাকত বহি থাকিব হ'ব হ'ব তুমি আমাৰ তলৰ টপ অফিচাৰবিলাকক মই তোমাৰ তাতে নামটো ৰেজিষ্টাৰ কৰা বুলি নকবা অ' ছাৰ নকওঁ নহয় গোপনীয়তা আমি ৰক্ষা কৰোঁ অ'কে অ'কে এইটো বৰ ভাল কথা আহোঁ তেতিয়াহ'লে থেংক ইউ ছাৰ অ'কে অমা কোৱা ভাল ভাল তোমালোকৰ খোৱা বোৱা ঠিকেই কৰি আছা নাই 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 জেঠুৱে কৈছে জেঠা আহিলেহে বোলে মোক যাব দিব ঠিক আছে ৰাখিছোঁ কাৰ ফোন মুন ঘৰৰ পৰা মায়ে ফোন কৰিছিলে নিশ্চয় সোনকালে মাতি পঠিয়াইছে সুধিছে মই ক'লো জেঠুৱে জেঠাই আহিলেহে যাব দিব আচ্ছা এই তোৰ যে কাপোৰ কানি চুৰ হ'ল এইবিলাক মানুহক কৈছো নেকি নাই কোৱা নক'বি দূৰত আছে তাকেই চিন্তা কৰি থাকিব তই চাহ তাহ খালি নাই মই চাহ নাখাওঁ আচ্ছা হেৰিয়েই আমাৰ মুন ক'লৈ গ'লো তাৰ লগৰ ল'ৰা এটা বেংগালোৰত থাকে ঘৰলৈ আহিছে কাইলৈ যাবগৈ তাকেই লগ কৰিবলৈ গৈছে মোক এবাৰ কৈ যাব লাগিছিল জেঠু মই আপোনাক কথা এটা কোৱাই নাই কি কথা কালি ছোৱালী তিনিজনী আহিছিল ভাড়াঘৰ বিচাৰি পিজি হ'লেও হ'ব বোলে মই ক'লো ঘৰত কোনো নাই ফোন নম্বৰটো লৈ যোৱা ফোন কৰি সুধিবা আপোনাক ফোন কৰিছে নেকি জেঠু মোকতো ফোন কৰা নাই ছোৱালীকেইজনীয়ে কি কৰে পঢ়ি আছে বুজিছে জেঠু ছোৱালীকেইজনীক মই লক্ষ্য কৰিলোঁ ইহঁতক মই ক'ৰবাত দেখিছোঁ দেখিছোঁ লাগিছে কিনো কথা কওঁ ক'তনো দেখিবি মনত পৰিছে মুনে মই নাটক চাই আহি থাকোঁতে ৱাইন শ্বপৰ পৰা সিহঁতে কিবা কিনা দেখিছিলোঁ ট্ৰেফিকৰ উৎপাতত মুনে মোক সেইখিনিত ৰখিবলগীয়া হৈছিল অ' জেঠু ছোৱালীয়েও আজিকালি এইবোৰ দেখা দেখিকৈ খায় নেকি কি ক'বি মহানগৰীৰ কথা
লৰাতকৈ ছোৱালী আগবাঢ়ি গ'ল। এইসোপা খাই লৈ পিছদিনা টিভিত ব্ৰেকিং নিউজ, মাতাল যুৱতীৰ মহানগৰীত নিশা তাণ্ডৱ। আচৰিত, ছোৱালীও ভয় লাজ নকৰে? এনেকুৱা ক্ষেত্ৰত বেছিভাগ ল'ৰা ছোৱালী বাহিৰৰ পৰা অহা। লোকেল ল'ৰা ছোৱালীয়ে সেইখিনি সুবিধা নাপায়। বাহিৰৰ ল'ৰা ছোৱালীয়ে পিজি বা ভাড়াঘৰত থাকিবলৈ পায়। বাপেক মাকেও যিমান টকা পইচা লাগে দিয়ে, সিহঁতেও মুকলিকৈ থাকিব পায়। সিহঁতক কোনো ধৰোঁতা নাই, কওঁতা নাই, যি মন যায় তাকে কৰে। ভাড়াঘৰৰ মালিক আৰু পিজিৰ মালিকে কণ্ট্ৰল নকৰে নেকি? কেনেকৈ কণ্ট্ৰল কৰিব? কিবা অজুহাত দেখুৱাই সুবিধাবিলাক লয়। এনেকুৱা ছোৱালীবিলাকেই সুবিধা লৈ বিভিন্ন অসামাজিক কামত লিপ্ত হয়। আজি অলপ দিন আগতে বাতৰি কাকতত পঢ়িছিলোঁ, ড্ৰাগছৰ দৰে ঘৃণনীয় বেপাৰতো বোলে কিছুমান ছোৱালী জড়িত। অকল ছোৱালীয়ে নহয়, এই ভাড়াঘৰ পিজিত থকা বহুত ল'ৰাইও বিপথে পৰিচালিত হৈছে। তাৰ কাৰণে কিন্তু অভিভাৱকসকলৰ কৰণীয় বহুত আছে। হয় জেঠু, অভিভাৱকসকলে ল'ৰা ছোৱালীক ভাড়াঘৰত থৈ যোৱাৰ পিছতে দায়িত্ব শেষ হ'ল বুলি ভাবিব নালাগে। ডেফিনেটলি ডেফিনেটলি খবৰ ৰাখিব লাগে প্ৰকৃততে ল'ৰা ছোৱালীবিলাকে পঢ়া শুনা কৰিছে নে নাই। অকল কিন্তু অভিভাৱককে দোষ দি লাভ নাই, এই ক্ষেত্ৰত ভাড়াঘৰৰ মালিক আৰু পিজি মালিকসকলেও সজাগ হোৱাটো উচিত। তই ঠিকেই কৈছ, সকলোবিলাক সজাগ হ'লে এই বিপথে পৰিচালিত হোৱা ল'ৰা ছোৱালীবিলাকক আমি সৎপথলৈ আনি সমাজৰ ভাল কামত লিপ্ত কৰিব পাৰিম। বাৰু হ'ব দে, মই অকণমান বাহিৰৰ পৰা আহোঁ, তই কিন্তু ঘৰতে থাকিবি। হ'ব জেঠু। আপোনাক আমি এটা কথা ক'ম বুলি ভাবিছিলোঁ, আৰু কথাটো আলোচনা কৰিবলৈ নয়ন আৰু মই আজি আপোনাৰ ওচৰলৈ যোৱা কথাই আছিলে। আপোনাক যিহেতুকে ইয়াত পায়েই গ'লো, ইয়াতে পতাই ভাল হ'ব বুলি ভাবিছোঁ। হ'ব দিয়া, আমাৰ এষাৰ কথা আছে নহয়, বোলে বহিব জানিলে মাটি পীৰা, খাব জানিলে চাউলেই চিৰা। তোমাৰ দেখিছোঁ ঈশ্বৰ ভক্তি আছে। হয় আংকল, আমি ফৰেইনত থাকোঁতে তাৰ চালানী ভগৱানৰ সলনি ইয়াৰ লোকেল ভগৱানকে পূজা অৰ্চনা কৰিছিলোঁ। ভগৱানৰো চালানী লোকেল থাকে? ঔৰা, ভগৱান একেজনেই, মানুহেহে বেলেগ বেলেগ নাম দি লৈছে। অ আংকল, আপোনাক আমি এটা কথা ক'ম বুলি ভাবিছিলোঁ, আৰু কথাটো আলোচনা কৰিবলৈ নয়ন আৰু মই আজি আপোনাৰ ওচৰলৈ যোৱা কথাই আছিলে। আপোনাক যিহেতুকে ইয়াত পায়েই গ'লো, ইয়াতে পতাই ভাল হ'ব বুলি ভাবিছোঁ। হ'ব দিয়া, আমাৰ এষাৰ কথা আছে নহয়, বোলে বহিব জানিলে মাটি পীৰা, খাব জানিলে চাউলেই চিৰা। ঠিক আছে, গোঁসাইৰ কথা যেতিয়া গোঁসাইৰ আগতেই পাতোঁ। গোঁসাইৰ কথা গোঁসাইৰ আগত পতাই ভাল হ'ব আংকল। কিনো গোঁসাইৰ কথা কোৱাচোন? এইটো ভাদ মাহ নহয় জানো আংকল? হয়, এই ভাদ মাহটোত নামঘৰটো কিমান উকা হৈ আছে চাওকচোন। পুৱা গধূলি ইয়াত নাম কীৰ্তনে ৰজন জনাই থাকিব লাগিছিল। আমি কিন্তু বৰ দুখ পাইছোঁ দেই আংকল। আমি যেতিয়া ফৰেইনত আছিলোঁ, তাত আমি নামঘৰ পাতিছিলোঁ, বিহু পাতিছিলোঁ। গতিকে আমি দুয়োটাই কথা এটা ভাবিছোঁ, এই ভাদ মাহত এই নামঘৰটোত কিবা এটা কৰোঁ। তোমালোকক যে কি বুলি ধন্যবাদ দিম মই ভাষাই বিচাৰি পোৱা নাই। যান্ত্ৰিকতাৰ যুগত আমাৰ মহানগৰীত আমি প্ৰত্যেকবিলাক মানুহে যন্ত্ৰৰ দৰে হৈ পৰিছোঁ। জাতীয় সংস্কৃতিৰ কথা একেবাৰে পাহৰি গৈছোঁ। মই হয়তো মোৰ ল'ৰাক ক'ব নোৱাৰিম কিয় ভাদ মাহত আমি নাম প্ৰসংগ কৰোঁ, কিয় ভাদ মাহত নাম প্ৰসংগ কৰি গোটেই নামঘৰবোৰ ৰজন জনাই থাকে। উঠি অহা চামে বুজি পাওক বুলি তাৰ উদ্দেশ্যে মই ভাদ সংক্ৰান্তিত এই সৰু নামঘৰটোত ডাঙৰকৈ নাম প্ৰসংগ আৰু ভাওনা পাতিম বুলি ভাবিছোঁ। মোৰ ফালৰ পৰা কোনো আপত্তি নাই। তেতিয়াহ'লে আজি আবেলি আমাৰ ভাড়াঘৰৰ যিকেইজন আছে ওচৰ চুবুৰীয়া দুই এজনক মাতি আনি মিটিং এখন দিব লাগিব। হ'ব হ'ব আংকল। সৰ্বজন আমাৰ অবচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ
অতিরিক্ত মাখনেরে ভরপুর আগবহালে সুপার ভেজমল 33 কেসকালা সুরক্ষিত কালে মেরে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেস্ট অফ ইন্ডিয়া বিমল আহে আহে কিহরৰ দম বিবেলসো কিসমিস মেলেটেলো অটল অটো গুড নাইট ফাস্ট কার্ড কড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর নেরোলেক সুরক্ষা চকি অর নথিং ওয়াইল্ডস্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G প্রেস্টিজ প্রেসার কুকার এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউশন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন